রাজ্যত বন্য হস্তীৰ ধ্বংসলীলা। একেনিশাই বহু বাসগৃহ ভাঙি চুৰমাৰ। ভাৰত ভূটান সীমান্তৰ উত্তৰাঞ্চলসমূহত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ। ভেৰগাঁৱৰ ভূটান সীমান্তৱৰ্তী ডিমাকুচি, ৰজাকৰ, নালাপাৰা, বৰংগাজুলি আদি অঞ্চলসমূহত কেইবাদিন ধৰি বন্য হস্তীৰ ত্ৰাসত ভীতিগ্ৰস্ত হৈ বিনীত ৰজনী কটাবলগীয়া হৈ পৰিছে। বুধবাৰে পুৱতি নিশা ডিমাকুচিৰ শান্তিপুৰ গাঁৱত পুনৰ অঞ্চলটোত এজাক বনৰীয়া হাতীয়ে উপদ্ৰৱ চলায়। বৰ্ণদী অভয়াৰণ্যৰ বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহি স্থানীয় চাহ বাগিচাত বাঁহৰ পাতি থকা বৃহৎ হাতীৰ জাকটো খেদি পঠিয়াবলৈ ব্যৰ্থ বন বিভাগ। পুৱতি নিশা জাকৰ পৰা ফালৰি কাটি অহা এটা বন্য হস্তীয়ে শুই থকা অৱস্থাতে শান্তিপুৰ গাঁৱত প্ৰৱেশ কৰি গাঁওখনৰ টেম্পু কৰ্মকাৰ গণেশ দাস, সন্তোষ কৰ্মকাৰ নামৰ লোককেইজনৰ বাসগৃহ ভাঙি চুৰমাৰ কৰাৰ উপৰিও বহুকেইটা পৰিয়ালৰ তামোল গছ, খেতি মাটিৰ বিস্তৰ ক্ষতি সাধন কৰে। পৰিয়ালকেইটাৰ কথোপকথনত প্ৰাণ ৰক্ষা পৰে যদিও তেওঁলোকৰ বাসগৃহ ভাঙি চুৰমাৰ কৰে। পিছত গঞা ৰাইজে একগোট হৈ হাতীটোক বনাঞ্চলৰ দিশে খেদি পঠিয়াবলৈ সক্ষম হয়। আহিছিলে ৰাতি, আমি শুই থকা অৱস্থাত আহি কিনে আমাৰ সৰু চুলু সৰু সৰু পোৱালিগিলা আছে, এইবিলাক লৈ আমি যেনে তেনে পলাইছোঁ। আহি কিনে ডাইৰেক্ট ঘৰত এটেক কৰিছে আমাৰ ডিমাকুচি হ'ল, শান্তিপুৰ হয়তো গাঁৱটো। আজি বুলি নহয় কেইদিনমান হৈ আছে, ৰাতি আহি আছে আজি আকৌ ৰাতি আহি আকৌ ঘৰত এটেক কৰিছে আৰু।